আজিৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰৰ ভিতৰত প্ৰথমটো খবৰ হৈছে চীনত পুনৰ ভয়ংকৰ ৰূপ লৈছে কোভিডে আৰু ভাৰতলৈও উভতিব পাৰে নেকি কৰোণা। এই সন্দৰ্ভত ICMR এপিডেমিলজিষ্টৰ অনুমান। চীনত কৰোণা দ্ৰুতগতিত বৃদ্ধি পাইছে আৰু বিশেষজ্ঞসকলৰ অনুমান আগন্তুক 90 দিনত দেশখনৰ 80% লোক সংক্ৰমিত হোৱাৰ সম্ভাৱনা আছে। ICMRৰ মহামাৰী বিশেষজ্ঞ ডাক্তৰ সমীৰণ পাণ্ডাই এই সন্দৰ্ভত নিজৰ অনুমান ব্যক্ত কৰিছে আৰু চীনত বৰ্তমান কি হৈ আছে আৰু ভৱিষ্যতে কি হ'ব পাৰে সেই সম্পৰ্কে সন্দৰ্ভত ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চৰ বিশেষজ্ঞ ডাক্তৰ সমীৰণ পাণ্ডাই এক সাক্ষাৎকাৰত ফাষ্টপৰ্টৰ নিজৰ মত প্ৰকাশ কৰিছে। চীনত কোভিডৰ বৰ্ধিত সংখ্যাই ভাৰততো প্ৰভাৱ পেলাব পাৰে নেকি? এই প্ৰশ্নৰ উত্তৰত ডাক্তৰ পাণ্ডাই কয় যে জনসংখ্যাৰ ক্ষেত্ৰত সকলো দেশ এখন আনখনতকৈ পৃথক। 2020ত যি হ'ল তাৰ পুনৰাবৃত্তি নহয়, কিয়নো এতিয়া আমি জানো যে ভাইৰাছে কেনে আচৰণ কৰে, মানুহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা কেনেকুৱা হয় আৰু টীকাকৰণৰ পৰীক্ষৰ কি। সেইবাবে এনেকুৱা নহয় যে এখন দেশত বৃদ্ধি পালেই আন দেশৰ ওপৰতো প্ৰভাৱ পৰিব। ভাৰতজোৰো যাত্ৰাৰ সন্দৰ্ভত কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীয়ে ৰাহুল গান্ধীলৈ লিখিলে পত্ৰ। ভাৰতজোৰো যাত্ৰাৰ মাজতে কংগ্ৰেছ নেতা ৰাহুল গান্ধী আৰু ৰাজস্থানৰ মুখ্যমন্ত্ৰী অশোক গেহলটলৈ কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডাক্তৰ মনসুখ মাণ্ডাভিয়াই প্ৰেৰণ কৰিলে পত্ৰ। উক্ত পত্ৰত ভাৰতজোৰো যাত্ৰা সন্দৰ্ভত কোভিডৰ নীতি নিয়ম মানি চলাৰ লগতে মাস্ক আৰু ছেনিটাইজাৰ ব্যৱহাৰৰ বাবে আহ্বান জনোৱা হৈছে। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে পত্ৰযোগে কংগ্ৰেছ দলক কোভিডৰ নীতি মানি চলি এই যাত্ৰা আগবঢ়াই নিবলৈ অনুৰোধ জনাইছে আৰু কেৱল কোভিডৰ টীকা গ্ৰহণকাৰী লোকসকলকে এই যাত্ৰাত চামিল কৰিবলৈও পত্ৰখনত উল্লেখ কৰা হৈছে। তেন্তে দেশৰ জনস্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি ভাৰতজোৰো যাত্ৰা পিছুৱাই দিবলৈ মন্ত্ৰীগৰাকীয়ে পৰামৰ্শ আগবঢ়াইছে। উল্লেখ্য যে 7 ছেপ্টেম্বৰত কন্যাকুমাৰীৰ পৰা আৰম্ভ হৈছিল ৰাহুল গান্ধীৰ ভাৰতজোৰো যাত্ৰা আৰু বৰ্তমান ভাৰতজোৰো যাত্ৰাই প্ৰৱেশ কৰিছে হাৰিয়ানাত। ৰাহুল গান্ধীৰ নেতৃত্বত অব্যাহত থকা এই যাত্ৰা 2023চনত অন্ত পৰিব কাশ্মীৰত আৰু অসমতো 1 নৱেম্বৰৰ পৰা আৰম্ভ কৰা হয় ভাৰতজোৰো যাত্ৰা আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাৰ নেতৃত্বত এই ভাৰতজোৰো যাত্ৰা 15 ডিচেম্বৰত সদ্যাত অন্ত পৰে। বিদ্যালয় একত্ৰীকৰণৰ ফলত খালী হোৱা হাইস্কুলত স্থাপন হ'ব ITI। সদনত দক্ষতা বিকাশ মন্ত্ৰী জয়ন্ত মল্লবৰুৱাৰ এই মন্তব্য। বিদ্যালয় একত্ৰীকৰণৰ ফলত খালী হোৱা হাইস্কুলসমূহত চৰকাৰে PPP মোডত ITI স্থাপন কৰিব। সদনত এই কথা প্ৰকাশ কৰিছে দক্ষতা বিকাশ, নিয়োগ আৰু উদ্যমিতা বিভাগৰ মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই। বিধায়ক ডক্টৰ অমিয় কুমাৰ ভূঞাৰ এটা প্ৰশ্নৰ উত্তৰত সদনত মন্ত্ৰী বৰুৱাই কয় যে ৰাজ্যৰ প্ৰতিটো উন্নয়ন খণ্ডতে একোখনকৈ ITI স্থাপন হ'ব, তাৰ পৰিকল্পনাৰে চৰকাৰে আগবাঢ়িছে। অসম দক্ষতা বিকাশ অভিযানে যুৱক যুৱতীসকলক সংস্থাপন আৰু স্বনিয়োজনৰ বাবে বিভিন্ন ব্যক্তিগত প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ দ্বাৰা যুৱক যুৱতীসকলক PPP মোডত প্ৰশিক্ষণ প্ৰদান কৰি আহিছে। কৌশল বিকাশৰ বাবে অসম চৰকাৰে যিবোৰ খণ্ড উন্নয়ন ক্ষেত্ৰত ইতিমধ্যে কোনো ধৰণৰ উদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান নাই, সেইসমূহত ব্যক্তিগত খণ্ডৰ অনুষ্ঠানৰ সহযোগিতাত এখনকৈ পূৰ্ণাংগ উদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান স্থাপনৰ চিন্তা চৰ্চা কৰি আছে। সদনত মন্ত্ৰীবৰুৱাই কয় যে দক্ষতা বিকাশৰ প্ৰশিক্ষণ আদিৰ আঁচনিৰ বিষয়ে বহু সময়ত বিধায়কসকল অজ্ঞাত হৈ থাকে। কাইলৈ সকলো বিধায়ককে নৰ্থ ইষ্ট স্কিল চেণ্টাৰলৈ লৈ যোৱা হ'ব বুলি উল্লেখ কৰি তেওঁ কয় যে ইয়াৰ ফলত বিধায়কসকলে চলি থকা দক্ষতা বিকাশৰ আঁচনিসমূহৰ বিষয়ে জানিব পাৰিব। তদুপৰি নৱম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ ছাত্ৰ ছাত্ৰীসকলক দক্ষতা বিকাশৰ প্ৰশিক্ষণৰ প্ৰতি আগ্ৰহী কৰাৰ বাবেও সজাগতামূলক পদক্ষেপ গ্ৰহণ কৰিব বুলি সদনত মন্ত্ৰীবৰুৱাই জানিবলৈ দিয়ে। আনহাতে দক্ষতা বিকাশৰ প্ৰশিক্ষণ দিয়া বহু প্ৰতিষ্ঠানৰ বিৰুদ্ধে উত্থাপিত নানান অভিযোগৰ প্ৰসংগত মন্ত্ৰীবৰুৱাই কয় যে ইতিমধ্যে চৰকাৰে অসম দক্ষতা বিশ্ববিদ্যালয় স্থাপন কৰিছে আৰু বিশ্ববিদ্যালয়খনত উপাচাৰ্য নিয়োগ কৰা হৈছে। উক্ত বিশ্ববিদ্যালয়খনে ক্ষমতা বিকাশৰ ক্ষেত্ৰত এতিয়াৰে পৰা ৰেগুলেটৰী হিচাপে কাম কৰিব।